আহক আজি একদম ইজি তৰিকাত বনাওঁ মাছ। এইটো কি মাছ জানে? এইটো হ'ল আপোনাৰ জাপানী কাৱৈ মাছ। মই ভাবিছোঁ জাপানী কাৱৈ মাছটো আজি আলু কচু দি বনাওঁ, যিহেতু খাই বৰ ভাল লাগে আলু কচু আপুনি বিলাহী দি পেলাই বনাব, অকণ জালুকো দি দিব আদা নহৰুৰ সৈতে। তেতিয়াহ'লে ব'লক আজি মই বনাওঁ আৰু মোৰ ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকিব। साहबे आने रहे कलगाड़ी में चापा के साहबे आने रहे कलगाड़ी में चापा के घर बाड़ी छोड़े आली बागाने काम करते ले सोना रूपा पाते ले साहब गेलो विदेशे चली मोरे धनी जाबो हमरा कहारे घुरी साहब गेलो विदेशे चली मुंडा तेलेंगा माझी सावताल सा